কেনেকে তাতে কালী মন্দির আসিলে, শিব মন্দির আসিলে, তাতে গৌচালক আসিলে, তাতে বাথান আসিলে, এটা কি উপকেন্দ্র এটা লৈ গৈ কি এটা মই উল্টাই কওঁ ললিপপ দিলে হব নেকি? এটা কি কারবার করেছে উপকেন্দ্র শব্দটো? অসমৰ সত্ৰ মহাকেন্দ্রটো তাত স্থাপন হব লাগিব, উপ কেনেকে হব? এটা উপ হব, তাৰমানে তেওঁলোক মহা হৈ থাকিব, তাত দারুল উলুমখন মহা হৈ থাকিব আৰু আমাৰ সত্ৰখন উপ হব, এইটো এইটো মোক শিকাইছে নেকি? এইবিলাক এইবিলাক নহব নহয়, কেনেকে যাব ভাই? আপোনালোকে আপোনালোকে কলে সেই কথাটো কব পাই জানো? আপোনালোক যদি বৰপেটাৰ মানুহ হৈ এই ধৰণৰ সত্যৰ বিকৃতি কৰে, গড়াখহনীয়াত গলে কাষৰ মাটিবোৰ কি হল? কবাত এনেকুৱা নিয়ম আছে নেকি যে অসমত যে মোৰ শুৱালকুছি গাঁৱত গড়াখহনীয়া হল আৰু মোৰ সত্ৰখন শিৱসাগৰত গল? এইবিলাক আপোনালোকে বৰপেটাৰ মানুহ হৈ হেঁচাত থাকে মই জানো, কিন্তু ইমান সত্যৰ অপলাপ কিয় কৰিব লাগে? মানুহৰ যদি মৈনবৰী সত্ৰখনৰ কবাত গড়াখহনীয়াত গৈছে, কাষত চৰকাৰী মাটি নাছিল নেকি, তাতে কিয় নাহিলে? সত্ৰৰ ভতিজাক দুজনী অধিকাৰৰ ছোৱালী ভতিজাৰ ভতিজী ছোৱালী দুজনীৰ অৱস্থাটো কি হৈছিলে? কোনোবাই অক্ষয় অধিকাৰী যি আমাৰ থানাৰ অচি আছিল, তেওঁ যিখন চাৰ্টিফিকেট দি থৈ গৈছে যে ইয়াত এক ৰাতিতে কেনেকে অধিকাৰৰ ঘৰত সত্ৰাধিকাৰৰ ঘৰত অত্যাচাৰ কৰা হৈছিলে, সেই কাগজখনো মিছা হব নেকি? এনেকে ইমান এটা সত্যৰ অপলাপ আপোনালোকে কাবাক ভয় কৰিব পাৰে? হিমন্ত বিশ্ব শৰ্মাই ভয় নকৰে।